Breaking news, Hatigaon murders, Bidrasamor, Bemezali, Dodontor Nirdek, Mukhyamantri Himanta Biswa Sarmai dise Dodontor Nirdek. Dodontor Nirdek, Kamrup Mohanogor, Jila Upayuktok, 72 ghontar bhitorot Dodontor protibedon dakhil korar Nirdek dise Mukhyamantri. Bidrasamkhonor Khehotia poristhiti Todarokor Nirdek dise Homas Koilan Montri, Aru Montri Ajonta Neogok Byaktigotbhabe Todarokor Nirdek dise Mukhyamantri. Hatigaon murders, Bidrasamor, Bemezali, Todontor Nirdek dise, Mukhyamantri Himanta Biswa Sarmai dise, Todontor Nirdek. Todontor Nirdek, Kamrup Mohanogor, Jilar Upayuktok diya hoise, 72 ghontar bhitorot, Todontor protibedon dakhil koribolai, Nirdek dise, Mukhyamantri. Bidrasamkhonor Khehotia poristhiti, Todarokor Nirdek, Homas Koilan Montri, Aru Montri Ajonta Neogoku Byaktigotbhabe, Todarokor Nirdek dise, Mukhyamantri. Hunitpur Zilat lockdown huar sambhabona prakat hoy uthise jilakhonot bigoto 24 ghontat notunkoi corona akranto hoise 177 goraki aru itimoite pran heruaise 168 goraki aru tar pisotu jen ga lorana Hunitpur totha Tezpur bakhe nai kono samajik duratto ekankholukor majot ajiu dekhibole pua nai jono sachetonotar obhab dekhibole pua gose bikhikoi ene sobi dekhibole pua gose Tezpurot jar poriprekhitot Hunitpur jila bortoman Red zone tantrabhukta kora hoise aru agontok dinot jilakhonot purno lockdown diar sambhabona prokot hoi porise. Agborhaisu Tezpur sangbadik Hemanta Kumar Nathor bishesh protibedon. Hunitpur jilat etia lockdown huar purno sambhabona dekha dise aru jehetu jilakhonot kormokho briddhi paise. COVID আক্রান্ত সংখ্যা আৰু রেড জোনত আছে Hunitpur জিলা আৰু আমি দেখুৱাইছো Tezpur বজাৰৰ এক পৰিবেশ এই মুহূৰ্তত এতিয়া উজে জনসচেতনতা বৃদ্ধি পোৱা নাই সেই আমি দেখুৱাইছো আৰু বিভিন্ন লোক আমি দেখা পাইছো সেই গ্ৰাহকে হওক বা কেটাই হওক এতিয়াও মাস্কখন ভালদৰে তেওঁলোকে পৰিধান কৰা নাই বা সামাজিক দূৰত্ব মানি চলা নাই এই মুহূৰ্তলৈকে জিলাবাসী কিন্তু সচেতন হোৱা আমি পৰিলক্ষিত হোৱা নাই আৰু এতিয়াও এনেদৰে যি সামাজিক দূরত্ব মানি চলিব লাগিছিল সেয়া কিন্তু আমি দেখা নাই ভন্টি মাস্কখন পিন্ধিলে উখা লব নোৱাৰো ভালকে মাস্ক পিন্ধিলে উখা লব নোৱাৰো ভালকে মাস্ক পিন্ধিলে উখা লোৱা কষ্ট হয় বিভিন্ন জনৰ বিভিন্ন অজুহাত আৰু এনেদৰে দেখা গৈছে এতিয়া ৰেড জোনত এনে পৰিপ্ৰেক্ষিততে এতিয়া ৰেড জোনত Hunitpur জিলা Bisunath Chariyali Bamgaon drugs after Zubok atok kora hoise bike suri koribole chesta cholaute Bamgaon Namghoror samipot sthaniya raize Jubokjonok atok kori uttom madhyom hudhai talasi cholaute ulai pore jolongar mekuri Jubokjonor poketor pra uthar hoise syringe nishajukto tablet aru kebatao container loge loge sthaniya raize thanat khobor diat Bisunath arokhi ahi Jubokjonok somji loy ifale Jubokjon nishahokto hoi thokar babe nihai chikitsaloy bhorti kore arokhe drito Jubokjonor nam Jiten Hazurika drugs koyar babe Jubokjone bike suri chesta cholar hondeh prokash kori স্থানীয় রয়েছে পূর্বেও বাইক চুরি অভিযোগ আছে জিতেন হাজরিকার বিরুদ্ধে সাগলি চুরি ঘটনার লগতো জড়িত আছিল জিতেন হাজরিকা মই মানে উপরত কথা পেটি আছিল কথা পেটি ঠাকুরনে দেখিলো মানে তললে সাই থাকনে লড়াজন মানে তিনি সাইবা মানে আবদান কইলে তারপর এবাৰ কি কি কৰিছে বাইকখন চালে সাইবলা গুছি গল নেক্সট টাইম আকো আহি বাইকখনত মানে সাবি এটা সময় আকো বাইকখন লকটো ভাঙিব ধৰিছে তেতিয়া মই লগৰ ওপৰত দাদাকিজন আছিলে তো মাটি দিলু মাটি আহিবলা কি মাটি দিয়া লগে লগে মাত শুনি হি এফালে ডোৰ মাৰিছে তাৰত গৈ ধৰিলু ধৰি পেলাই বাইক চুৰি কথা সুধুতনে তাৰত চেক কৰিলু পকেটত সাবি এটা ওলাইছে তাৰত ড্ৰাগছ গৰু সিন্ডিকেট চক্ৰ মাফিয়া মুজামিল হক গুলিবিদ্ধ আৰক্ষী আক্ৰমণ কৰি পলাবলৈ চেষ্টা চলাওতে আৰক্ষী গুলিত গুৰুতৰভাৱে আহত হয় গৰু মাফিয়া মুজামিল হক পৰৱৰ্তী সময়ত বৰপেটা মেডিকেল কলেজ হস্পিটেলত জৰুৰী ৱাৰ্ডত ভৰ্তি কৰে মাফিয়াটো দীৰ্ঘদিন ধৰি ৰাজ্যৰ পৰা বাংলাদেশলৈ গৰু সৰবৰাহ চক্ৰৰ নেতৃত্ব দি আহিছিল মুজামিলে উল্লেখ যে এমাহ পূৰ্বে বৰপেটাৰ হাউলিৰ পৰা গৰু মাফিয়া খাইৰুল ইছলামক গ্ৰেফতাৰ কৰিছিল আৰক্ষীয়ে খাইৰুলৰ গ্ৰেফতাৰৰ পিছৰ পৰা প্ৰায় এমাহ ধৰি পশ্চিমবংগত আত্মগোপন কৰি থকা মুজামিল হকে মঙলবাৰে বৰপেটা আৰক্ষী অধীক্ষকৰ ওচৰত আত্মসমৰ্পণ কৰাৰ পিছতে হাউলি থানাত 10 দিনত আৰক্ষীৰ জিম্মাত আছিল গৰু মাফিয়াটোক লৈ আৰক্ষীয়ে কলগছিয়ালৈ অনুসন্ধানৰ বাবে লৈ গৈ থকা অৱস্থাতে আৰক্ষীক আক্ৰমণ কৰি পলাবলৈ চেষ্টা কৰাৰ ফলতে আৰক্ষী গুলীত আহত হয়
ব্রেকিং নিউজ মোস্ট ওয়ান্টেড কুখ্যাত অপরাধী বুবু কোঁৱৰ নিহত শিবসাগৰ অসম নাগালেণ্ড সীমান্তৰ গেলেকীত এনকাউণ্টাৰত নিহত হয় বুবু কোঁৱৰ হত্যা গাড়ী চুৰি ড্ৰাগছ সৰবৰাহ অপহৰণ হানি ট্ৰেপিং জাল নোট সৰবৰাহ আদিৰ দৰে অসংখ্য অপৰাধত জড়িত আছিল বুবু কোঁৱৰ বুবু কোঁৱৰৰ বিৰুদ্ধে বহু হত্যাকাণ্ড গাড়ী চুৰি অবৈধ অস্ত্ৰ ব্যৱসায়ৰ দৰে গুৰুতৰ অপৰাধৰ গোচৰত অসমৰ বিভিন্ন থানাত ৰুজু হৈ আছিল গোচৰ অসমৰ বিভিন্ন থানাত বুবু কোঁৱৰৰ বিৰুদ্ধে পঞ্চাশটাৰো অধিক গোচৰ ৰুজু হৈ আছিল উজনি অসম তথা গুৱাহাটীৰ অন্ধকাৰ জগতৰ কুখ্যাত গেং লিডাৰ আছিল বুবু কোঁৱৰ যোৰহাটৰ ব্যৱসায়ী কে এল গেনৰিয়াৰ চাঞ্চল্যকৰ অপহৰণ আৰু হত্যাৰ গোচৰতো অভিযুক্ত আছিল বুবু কোঁৱৰ 2016 চনত গাড়ী চুৰিৰ এটা গোচৰত গ্ৰেপ্তাৰ হৈছিল বুবু 2006 চনত এজন কংগ্ৰেছ নেতা আৰু মৃদুল বৰুৱা নামৰ এজন চিকিৎসকক হত্যাৰ গোচৰতো অভিযুক্ত আছিল বুবু কোঁৱৰ 16 বছৰ বয়সৰ পৰাই অপৰাধমূলক কামত জড়িত হৈ পৰা বুবু কোঁৱৰৰ হাতত ৰাজনৈতিক নেতা ব্যৱসায়ী গাড়ী চালককে ধৰি বিভিন্ন ক্ষেত্ৰৰ লোকে প্ৰাণ হেৰুৱাইছিল 13 মাৰ্চত বৃহৎ পৰিমাণৰ ড্ৰাগছসহ মোষ্ট ৱান্টেড বুবু কোঁৱৰক যোৰহাট নগৰৰ ৰাজমাও পুখুৰীৰ পৰা গ্ৰেপ্তাৰ কৰিছিল যোৰহাট সদৰ আৰক্ষীয়ে বৃহৎ পৰিমাণৰ নিষিদ্ধ ড্ৰাগছ বিক্ৰী কৰিবলৈ আহোঁতে হাতে লোটে আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হৈছিল বুবু কোঁৱৰ পাছত জামিনত পুনৰ মুকলি হৈছিল বুবু কোঁৱৰ আৰক্ষীৰ গুলীত নিহত চুপাৰী কিলাৰ বুধবাৰে সন্ধিয়া গেলেকী সংৰক্ষিত বনাঞ্চল সমীপৰ দেওপানীত আৰক্ষীৰ অভিযানত নিহত হয় ৰাজ্যৰ কুখ্যাত অপৰাধী বুবু কোঁৱৰ বিগত দুটা দশক ধৰি ৰাজ্যজুৰি হত্যা অপহৰণ চুৰি নিষিদ্ধ দ্ৰব্য সৰবৰাহকে ধৰি বহু জঘন্য অপৰাধত জড়িত আছিল বুবু কোঁৱৰ আৰু এতিয়া বুবু কোঁৱৰ নিহত হোৱাত স্বস্তিৰ নিশ্বাস এৰিছে সকলোৱে আগবঢ়াইছো আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ বিশেষ প্ৰতিবেদন এবছৰ দুবছৰ নহয় যোৱা দুটা দশকে আৰক্ষীৰ মূৰৰ কামোৰণি সৃষ্টি কৰি আহিছিল বুবু কোঁৱৰ নামৰ জঘন্য অপৰাধীটোৱে আৰু অৱশেষত যোৱা নিশা গেলেকীত সংৰক্ষিত বনাঞ্চলৰ সমীপত আৰক্ষীৰ অভিযানত নিহত হয় কুখ্যাত অপৰাধী বুবু কোঁৱৰ এই বুবু কোঁৱৰে শেহতীয়াকৈ শিৱসাগৰত ড্ৰাগছ আৰু মৰণাস্ত্ৰৰ সৰবৰাহৰ গোপন পাং পাতিছিল যাৰ খবৰ লাভ কৰিছিল শিৱসাগৰ আৰক্ষীয়ে আৰু কালি শিৱসাগৰ আৰক্ষীয়ে গোপন সূত্ৰৰ ভিত্তিত পহৰা দি থাকোঁতেই নিহত হয় আৰক্ষীৰ সৈতে হোৱা সংঘৰ্ষত নিহত হয় বুবু কোঁৱৰ লক্ষণ যে এই বুবু কোঁৱৰে 2000 চনৰ পৰাই অপৰাধমূলক কাৰ্য সংঘটিত কৰি আহিছিল কিন্তু বাৰে বাৰে আইনৰ হুৰুঙাৰে তেওঁ মুকলি আকাশৰ তললৈ আহিছিল আৰু পুনৰ তেওঁ লিপ্ত হৈ পৰিছিল অপৰাধৰ জগতত 2000 চনত তেওঁ প্ৰথম চুৰি কাৰ্য কৰিছিল তাৰপিছতে বিভিন্ন কেবা তেওঁ চুৰিৰ লগতে অপহৰণ আৰু হত্যাকাণ্ডত লিপ্ত হয় 2008 চনত ৰাজ্য কপুৰা হেমন্ত বৰুৱা হত্যাকাণ্ডৰ লগত জড়িত আছিল এই বুবু কোঁৱৰ ইয়াৰ পিছতো 2012 চনত কৈলাশ আগৰৱালা হত্যাকাণ্ড 2014 চনত ডি এন গগৈ নামৰ এগৰাকী প্ৰধান শিক্ষকৰ হত্যাকাণ্ড ডক্টৰ মৃদুল বৰুৱা নামৰ এগৰাকী চিকিৎসকৰ হত্যাকাণ্ড 2015 চনত গুৱাহাটীত ধীৰাজ তালুকদাৰ নামৰ এগৰাকী গাড়ী চালকক হত্যাকাণ্ডৰ লগতো জড়িত থকাৰ অভিযোগত অভিযুক্ত হৈছিল এইগৰাকী কুখ্যাত অপৰাধী বুবু কোঁৱৰ ইয়াৰ উপৰিও 2018 চনত জুনু শৰ্মা নামৰ গুৱাহাটীৰ এগৰাকী মহিলা বেংক বিষয়া হত্যাকাণ্ডটোৰ নাম হাঙু খাইছিল এই কুখ্যাত বুবু কোঁৱৰৰ নাম হাঙু খাইছিল আৰু শেহতীয়াকৈ যোৰহাটত যোৱা 3 মাৰ্চত ব্ৰাউন চুগাৰসহ গ্ৰেপ্তাৰ হৈছিল বুবু কোঁৱৰ কিন্তু মে মাহৰ শেষত তেওঁ জামিনত মুক্তি লাভ কৰিছিল কিন্তু ইয়াৰ পিছতো অপৰাধৰ পৰা আঁতৰি অহা নাছিল বুবু কোঁৱৰ আৰু শেহতীয়াকৈ আৰক্ষীয়ে যি ড্ৰাগছ বিৰোধী অভিযান তীব্ৰতৰ কৰি তুলিছিল তেনে সময়তো ড্ৰাগছ আৰু মৰণাস্ত্ৰৰ বেহাত লিপ্ত হৈছিল বুবু কোঁৱৰ যাৰ পৰিণতিৰ কালি চৰম পৰিণতি ভোগ কৰিলে বুবু কোঁৱৰে আৰু এয়া এক আৰক্ষীৰ বৃহৎ সফলতা বুলি গণ্য কৰা হৈছে আৰু যিসকলে ইতিমধ্যেই ভুক্তভোগী পৰিয়াল আছে সেই পৰিয়ালসমূহেও যথেষ্ট
সুখী বুলি সুখী অনুভৱ সুখ অনুভৱ কৰিছে, তেওঁলোক আনন্দিত যে এগৰাকী কুখ্যাত অপৰাধীয়ে অৱশেষত পালে উচিত শাস্তি। যিহেতুকে আজি আমি 12 বছৰে ন্যায় বিচাৰি ঘূৰি ফুৰিছিলোঁ আৰু ন্যায়ালয়ৰ ওপৰত মোৰ সম্পূৰ্ণৰূপে আস্থা হেৰাই গৈছিলে, এতিয়া শেষত আমি ভগৱানৰ আদালতত বিচাৰিছিলোঁ আৰু সঁচাকৈ আজি ক'বলৈ গ'লে ভগৱানৰ আদালতত বিচাৰ হৈছে। আৰু আমাৰ হত্যাকাণ্ডৰ লগত জড়িত যিমান ব্যক্তি আছিলে এজন এজনকৈ এই পৃথিৱীৰ পৰা নাইকিয়া হৈ গৈছে, গতিকে মই মানে বহুত সুখী হৈছোঁ। আজি শিৱসাগৰ আৰক্ষীক আমি ধন্যবাদ জনাইছোঁ, যিটো দলে নেতৃত্ব লৈ বুবুকুৰক এনকাউণ্টাৰ কৰিলে সেই দলটোক বিশেষভাৱে আমি কৃতজ্ঞতা জনাইছোঁ। তো তেওঁলোকৰ দৰে ইমান কুখ্যাত অপৰাধীসকল জেললৈ আহে, জেলৰ পৰা আকৌ কেইদিনৰ পিছত ওলাই যায়, তো এনেকৈ ৰাখি থকাতকৈ এনেকুৱা কুখ্যাত অপৰাধীবিলাকক এনেকৈ হত্যা কৰিবলৈ ঠিক ভাল, কাৰণ ভৱিষ্যতে আমাৰ দৰে আৰু হয়তো বহু পৰিয়ালক নিথৰুৱা কৰিব হাতৰ দৰে মানুহে, গতিকে আমি যথেষ্ট সুখী। মৰিগাঁৱৰ চাতনগুৰিৰ সোণাই নৈত গা ধুবলৈ গৈ সন্ধানহীন হৈছে নীলম নাথ নামৰ এজন 23 বছৰীয়া যুৱক। জানিব পৰা মতে 7 বন্ধুৰ সৈতে মৰিগাঁও নগৰৰ পৰা চতনগুৰিৰ সোণাই নৈত গা ধুবলৈ গৈছিল নীলম নাথ, কিন্তু গা ধোৱা অৱস্থাতে ৰহস্যজনকভাৱে সন্ধানহীন হৈ পৰে নীলম নাথ। প্ৰকৃততে নৈত মৃত্যুক আঁকোৱালি ললে নে বন্ধুৱে হত্যা কৰিলে সেয়া বৰ্তমান পোহৰলৈ অহা নাই। অৱশ্যে নিশাই আন বন্ধু 6 আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে মৰিগাঁও আৰক্ষীয়ে। আনহাতে পুৱাৰে পৰা মৃতদেহটো উদ্ধাৰৰ বাবে সোণাই নৈত অভিযান আৰম্ভ কৰিছে এছ ডি আৰ এফ বাহিনীয়ে। ঘটনাটো মানে এই ল'ৰা 6 গাড়ী এখনত বগা মাউতি ভান এখনত আহি আছিল, আহি মোৰ ওচৰতে ৰ'ল। সিহঁতে মোৰ ওচৰতে ৰৈ পেলাই ক'লে বোলে গা ধুংগৈ বল, গা ধুংগৈ বুলি পেলাই এটা টাৰ্ণিং ঘূৰি আহি সিহঁতে গা ধুলে, আহি গা ধুই আকৌ সিহঁতে কিন্তু 5 গ'ল আৰু এটা যোৱা দেখা নাপালে। সেইটো পানীত হেৰি সেইটো পানীত সোমাল। ইতিমধ্যে কি হৈছে বিচাৰি পোৱা নাই? বিচাৰি পোৱা নাই বুলি পেলাই আমাক ওচৰতে কোৱা হয় কিবা অকণমান যত্ন কৰিব পৰা গ'ল হয়, সিহঁতে একো খা খবৰ নিদিয়াকৈ যেতিয়া গুচি গ'লগৈ।